পুয়া স্কুললৈ যায়। স্কুল ছুটিৰ পাছত পাচলি বেচে প্ৰীতি দেৱীয়ে। কাজিৰঙাৰ এইগৰাকী মেধাবী ছাত্ৰীৰ কাহিনীয়ে অনুপ্ৰাণিত কৰিব বহুতকে। আজৰি পৰত দেউতাকক দোকানত সহায় কৰা ছাত্ৰীগৰাকীৰ মেট্ৰিকৰ ফলাফলো ভাল। পাঁচটা বিষয়ত লেটাৰ নম্বৰ লৈ তেওঁ পৰীক্ষাত উত্তীৰ্ণ হৈছে। কন্যাৰ ফলাফলক লৈ আজি সুখী পিতৃ। ব্যক্ত কৰিলে তেওঁৰ অনুভৱ, মোৰ বহুত ভাল লাগিছে, মোৰ ছোৱালী যে মই ভবা নাছিলোঁ ইমানখিনি কৰিব বুলি, তথাপি ভালেই কৰিছে আৰু, তাৰ কাৰণে মই বহুত গৌৰৱিত, মোৰ মানে বহুত ভাল লাগিছে আৰু। ধৰক প্ৰতিদিন ইয়ালৈ আহে, মোক সহায়ো কৰে আৰু ধৰক গৈ গধূলি পৰা হয়, আৰু এনেই তাত দেহাটো ইমান ভাল নহয়, বেমাৰ বেমাৰ, তথাপি পঢ়ি ইমানখিনি কৰি দিলে, তাৰ কাৰণে বহুত বহুত মই আশীৰ্বাদ দিছোঁ। ইফালে ভৱিষ্যতে চিকিৎসক হ'ব খোজে প্ৰীতি, তাৰ বাবে কেনেকৈ আগুৱাব সেই বিষয়ে জনালে মেধাবী ছাত্ৰীগৰাকীয়ে। পঢ়া শুনাটো মই এনে সমান্তৰালভাৱে চলাই গৈছিলোঁ, দোকানখনতো আহিছিলোঁ, নিজৰ পঢ়াও ৰাতিপুৱা আৰু আবেলি পৰত পঢ়িছিলোঁ, আৰু তেনেকৈ ৰাতি এনে 11টামানলৈকে পঢ়োঁ, আৰু তেনেকৈ নিজৰ পঢ়া শুনা আৰু দেউতাৰকো অলপ সহায় সহযোগ আগবঢ়াই গৈছিলোঁ মই। এতিয়া আগতে মেডিকেল লাইনতে যাম নেকি বুলি ভাবিছোঁ, এতিয়া সেইটো পঢ়াবলৈও স্কলাৰশ্বিপবোৰ পালেতো ভালেই, স্কলাৰশ্বিপবোৰৰে আশা কৰিলোঁ আৰু। কাজিৰঙাৰ পৰা কিষাণ ছেত্ৰীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইমিং।